नमस्कार, मैं श्री जगदीश नाथ। आज नतुन भिडिओ आपर मजलै पुनर आहिछो। बोर्डत मैं इतिम्य लिखिए राखिछो रियल नम्बर। रियल नम्बर पार्ट वन आम आपर मजलै आगबहालो। एतिया रियल नम्बर पार्ट टू। पार्ट टू आम रियल नम्बर राखिछो किछुमान एनेकुवा क्वेश्चन, किछुमान क्वेश्चन सल्व करिब ट्राई करिछो, जिबोर क्वेश्चन आसलते एबार 2021 मेट्रिकर बाबे बहुत बेसि इम्पर्टेन्ट। गतिके आओकछुन भिडिओले आगबाहु। एकेबारे प्रथम क्वेश्चन तो आमार इम्पर्टेन्ट क्वेश्चन भितर आटाइटको बेसि इम्पर्टेन्ट क्वेश्चन तो आमार बाबे 1.1 एक्सारसाइजर पुरा केतु होइसे यूज यूक्लिड्स डिविजन लेमा। एक्सारसाइज 1.1 क्वेश्चन नम्बर 5 तो आमि जदि चाउ, यूज यूक्लिड्स डिविजन लेमा टू शो दैट द क्यूब अफ एनी पजिटिव इंटेजर इज अफ द फर्म 9m, 9m प्लस 1, 9m प्लस 8। इतना आम कब विचार से जिको इंटेजार नम्बर एटक जो आम क्यूब करूँ तार आन्सार तो क्यूब कर पिछड़ा तार जी रिजाल्ट रिजाल्ट आम कैसे जो रिजाल्ट फर्मेशन तो की हम पे देर आर थ्री पसिबिलिटीज। दिज आर 9m, सेकेंड वन इज 9m प्लस 1 एंड द थार्ड वन इज 9m प्लस 8। एक आसल फर्म आम कैसे ये तीन फर्म भरते आब्ध होता एक बारे प्रथम कथा तो जो आम भाव आम नर्मेली सब देखने चाँव यूर आसलते यूक्लिड्स डिविजन एल्गोरिथम जड़ित आए देखने शेपबूर तैनकवा। गति के एक बारे प्रथम कथा तो आम भाँ आम नर्मेल यूक्लिड्स डिविजन एल्गोरिथम तो आसे ए इकुअल टू बी क्यूब प्लस आर ये आम साधारण फर्म तो इतना जो मैं भाई आम जी इंटेजार क्या कैसे पजिटिव इंटेजार पजिटिव इंटेजार तो आम लैस मैं ए इतना एक जो आम क्यूब कर रिजाल्ट तो आम पा लगे 9m, 9m प्लस 1, 9m प्लस 8। रिजाल्ट क्यूब कर पिछर रिजाल्ट तो पा लगे गति के एक बारे प्रथम कथा तो जे ए क्यूब माने कि आमार बाबे एक्चुअलि ए क्यूब माने कि बी क्यूब प्लस आर होल क्यूब। ए बी क्यूब प्लस आर होल क्यूबर जगह आमि ए रिजल्ट किटा पाए आसो आमि जदि साओ इयाक जदि आमि भांगि दिउ इयाक भांगि दिले बी क्यूब होल क्यूब एटा आहिबो आर क्यूब एटा आहिबो 3a स्क्वायर बी जगह आहिबो 3 इनटू बी क्यूब होल स्क्वायर इनटू आर 3 इनटू बी क्यूब इनटू आर स्क्वायर। गति के आम पा आम ए प्लस बी होल क्यूब फर्मूल भांगी दियार पिछत इतना घटना तो ए बी क्यू क्यूब बी क्यू होल क्यूबर जगह आम कि 9m भल्के स्पष्ट कथा जो एने नम्बर आए कि नम्बर आए जैक आम क्यूब कर 9 पा पार एक बारे प्रथम कथा क्यूबर टेबल मन थी लगे 1 क्यूब तार वैल्यू तो 1, 2 क्यूब तार वैल्यू तो 8, 3 क्यूब तार वैल्यू तो 27। देखिल आम 8 और 8 पीछे 9 कथा लगी 8 पीछे कि 9 कथा ना 27 आए गति के 8 9 तो डायरेक्टली कोनो सम्भव ना कि 27 तो मजते आसलते 9 सोमाय आछे गति के 27 तो इन टर्म्स अफ 9 आम एक्सप्रेस कर पारो। प्रथम कथा आम गम पालो 3 क्यूब कर पे जी 27 पाई और 27 मजते जी 9 तो सोमाय आए गति के भैल्यू कि हम बी कम आम उलियबर वे तो आम के गम पा भैल्यू कि लगे आम मेथ्स तो ऊल तक उलिवा वे तो यूज भैल्यू जो 3 लो 3 क्यूब कर 27 पा और 27 मजते आम आन्सार ऊल्बा 9 तो ऊल्स आए गति के एक बार प्रथम कथ मैं आरम्भ कर मेथ्स तो लेट छात्र छात्री सकले मोर लगे लगे लिखी गले तेलुके आगुवाय जाब परिबो। लेट ए बी एनी पॉजिटिव इंटेजर एंड बी इक्वल टू आम लैस 3। क्यों 3 लैस विषय मैं छात्र छात्री सकक बुझाल इतिम्य ए
A, B, and E integer, positive integer, and B is equal to 3, then by Euclid's division algorithm, there exists positive integers Q and R such that আমি কি কব বিচাৰিছো যে a কোনোবা এটা ধনাত্মক অখণ্ড সংখ্যা আৰু b equal to 3 তেন্তে ইউক্লিডস ডিভিজন লেমা অনুসৰি ইউক্লিডস ডিভিজন এলগৰিদম অনুসৰি ইউক্লিডৰ দিবা বিভাজন প্ৰমেয় অনুসৰি আমি অন্য দুটা পজিটিভ ধনাত্মক অখণ্ড সংখ্যা q আৰু r পাম যাতে কেনেকুৱা নিয়ম মানি চলিব যাতে a equal to thrice q plus r আৰু আমি ডিভিজন এলগৰিদমৰ কন্ডিশনটো আমি জানো যে a equal to thrice q plus r হলে সদায় ডিভিজৰটোতকৈ ৰিমাইন্ডাৰৰ ভ্যালুটো সদায় সৰু হ'ব আৰু ৰিমাইন্ডাৰ কেতিয়াবা 0 হ'ব পাৰে বা 0 তকৈ ডাঙৰ হ'ব পাৰে ৰিমাইন্ডাৰ কেতিয়াও নেগেটিভ হ'ব নোৱাৰে গতিকে আমি এটো পালো নাও এতিয়া কথাটো হ'ল যে 0 ইজ লেছ দেন অৰ ইকুৱেল টু r ইজ লেছ দেন t নাও হোৱাট আৰ দা পসিবিলিটিজ অফ r দিস পসিবিলিটিজ অফ r ইজ 0 অৰ 1 or 2 tatko eta dang hobo nware 0 hobo paribo 1 hobo paribo aru 2 hobo paribo etia if r equal to 0 then a is equal to hobo amar babe thrice q plus 0 air value to tita r or jagat ami r jot asile ke r or sthanot ami ki pati disu 0 pati disu etia আমাক যেহেতু কিউব কৰিব দিছে কিউব অফ এনি পজিটিভ ইন্টেজাৰ বুলি কৈছে গতিকে আমি কিউব কৰি দিওঁ এ কিউব ইকুৱেল টু আমি লিখিব পাৰিম 27 কিউ কিউব দিছ ইমপ্লাইজ দেট এ কিউব আমি লিখিব পাৰিম 9 ইনটু 3 কিউ কিউব ইমপ্লাইজ দেট এ কিউব ইজ ইকুৱেল টু 9 এম ৱেৰ এম ইজ ইকুৱেল টু 3 কিউ কিউব এনেদৰে আমি আগবাঢ়ি গ'লে প্ৰথম আমি এটা ৰিলেচন আমি দেখালোঁ যে এৰ ভেলু আৰৰ ভেলু জিৰ' হোৱা তিনিটা পচিবিলিটি আছিল জিৰ' হ'ব পাৰে ওৱান হ'ব পাৰে টু হ'ব পাৰে আৰৰ ভেলু যদি জিৰ' হয় তেতিয়াহ'লে আমি কি পাব পাৰোঁ আমি দেখিলোঁ নাইন এম ফৰ্মত আমাৰ যিটো ফাৰ্ষ্ট যিটো ফৰ্ম আছিলে যে নাইন এম এটা হ'ব আছিল নাইন এম কৈছিলে আনটো নাইন এম প্লাছ ওৱান আৰু আনটো তাৰপিছত হৈছে নাইন এম প্লাছ এইট গতিকে আমি দেখিলোঁ আমাৰ প্ৰথম যিটো ফৰ্ম দিছিলে নাইন এম সেই নাইন এমটো কিন্তু আমি ৰেডি কৰিলোঁ এতিয়া আমি নেক্সট কেইটাৰ কাৰণে আগবাঢ়োঁ নেক্সট আমি কৈছোঁ যে এইখিনিলৈকে ছাত্ৰ ছাত্ৰীসকলে লিখি ল'ব ইয়াৰ পিছৰ পৰ্যায়টো মই কৈছোঁ যে আমি আৰৰ ভেলু ওৱানো ল'ব পাৰোঁ আৰৰ যিবোৰ পচিবল ভেলু আছিলে ভেলুবোৰ আমি পাতি ল'ব পাৰোঁ পোষ্ট কৰি ছাত্ৰ ছাত্ৰীসকলে লিখি ল'ব পাৰিব তাৰপিছত আমাৰ ছেকেণ্ড পচিবিলিটিলৈ আমি আগবাঢ়িছোঁ ইফ আৰ ইকুৱেল টু ওৱান then a equal to thrice q plus 1 implies that a cube is equal to thrice q plus 1 whole cube ita dekhilo eto ami a plus b whole cube formula logot mil porise a cube plus b whole cube logot milise gotike ami koba paru je a plus b whole cube mane ami ki prothom janibo lebo a cube plus 3 a square b plus 3 ab square প্লাছ বি কিউব এইটো হৈছে আমাৰ এ প্লাছ বি হোল কিউবৰ ফৰ্মুলা গতিকে এ প্লাছ বি হোল কিউবৰ ফৰ্মুলাটো আমি ইয়াত এপ্লাই কৰিবলৈ যদি যাওঁ এ কিউব এ জেগাত আছে আমাৰ থ্ৰাইচ কিউ গতিকে থ্ৰাইচ কিউ কিউব প্লাছ থ্ৰী ইনটু এ স্কুৱেৰ ইনটু বি প্লাছ থ্ৰী ইনটু থ্ৰাইচ কিউ ইনটু ওৱান স্কুৱেৰ প্লাছ ওৱান কিউব এতিয়া থ্ৰাইচ কিউ কিউব 3 কিউব গলে পাম আমি 27 কিউ কিউব 3 ইনটু 1 3 3 স্কুৱেৰ গলে পাম 9 কিউ 3 ইনটু 3 9 কিউ ইনটু 1 প্লাছ 1 1 কিউব গলে 1 পাম এতিয়া আমি যদি চাওঁ গোটেই তিনিওটা কোৱান্টিটি এইটো কোৱান্টিটি এইটো কোৱান্টিটি আৰু ইয়াত তিনিওটা কোৱান্টিটিৰ ক্ষেত্ৰতে আমি 9টো কিন্তু তিনিওটাতে কমন হৈ আছে গতিকে 9টো কমন ল'লোঁ ইয়াত বাকী ৰ'ল থ্ৰাইচ কিউ কিউব থ্ৰাইচ কিউ স্কুৱেৰ
স্কোয়ারটা রয়ে গেছিলে দিবলে ইনটু কিউ আর ওয়ান এটা বাকি রল নেক্সট আমি কব পারো নাইন এম প্লাস ওয়ান ওয়ার যত আমি এমর ভ্যালুটো কব পারো এনেদরে এটো আহিলে আমার নাইন এম প্লাস ওয়ান ফর্মত আহিলে তৃতীয়তে আমি কব পারো ইফ আর ইকুয়াল টু টু দেন এ ইকুয়াল টু আমি কব পারো থ্রাইস কিউ প্লাস টু ইমপ্লাইজ দ্যাট এ কিউব আমি কব পারিম থ্রাইস কিউ প্লাস টু হোল কিউব ফর্মুলা ভাঙিলে হব থ্রাইস কিউ কিউ প্লাস থ্রি ইনটু থ্রাইস কিউ স্কুয়ার এবার এ জায়গা থ্রাইস কিউ আছে আর বি স্থানত এবার টু আছে আগে গুছি গলো টুয়েন্টি সেভেন কিউ কিউব প্লাস থ্রি ইন্টু টু সিক্স ইন্টু নাইন কিউ স্কুয়ার থ্রি স্কুয়ার করলে নাইন কিউ স্কুয়ার থ্রি ইন্টু থ্রি নাইন কিউ ইন্টু ফোর প্লাস এইট গতিকেটার পর আকো যদি নাইনটা কমন অনা যায় তাহলে নাইনটা কমন হলে বাকি হব থ্রি কিউ কিউব প্লাস সিক্স কিউ স্কুয়ার প্লাস ফোর কিউ প্লাস এইট নাইন এম প্লাস এইট ওয়ার এই বছর এইচ এস এল সি এক্সামত যেহেতু নতুন সিলেবাস অনুসরি আমাক চ্যাপ্টার ওয়ানের পৰা থ্রি মার্কসর কোয়েশন আহিব বুলি কৈছে ওয়ান মার্কস আর থ্রি মার্কসর কোয়েশন আহিব টু মার্কসর কোয়েশন যেহেতু নাহে গতি এই কোয়েশনটো এবাৰৰ কাৰণে আটাইতকৈ বেছি ইম্পর্টেন্ট কোয়েশন গোটেই চ্যাপ্টারটোর ভিতর গতি এই ইম্পর্টেন্ট কোয়েশনটো ছাত্র ছাত্রীসকলৰ মাজলে আগবহালো আশা কৰিছোঁ পৰীক্ষাত এই কোয়েশনটোৰ পৰা এই ভিডিওটোৰ পৰা তেওঁলোকৰ লাভ হ'ব আৰু আমাক উৎসাহিত কৰিবৰ বাবে আপোনালোকে চেনেলটো চাই থাকিব লাগিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব ধন্যবাদ।